জীৱনত সুখী থকাৰ দুটা উপায় আছে। প্ৰথমতে তেওঁক পাহৰি যাওক যাক আপুনি ক্ষমা কৰিবই নোৱাৰে, আৰু দ্বিতীয়তে তেওঁক ক্ষমা কৰি দিয়ক যাক আপুনি পাহৰিবই নোৱাৰে। সকলো ধুমুহা কেৱল আপোনাৰ জীৱন ধ্বংস কৰিবলৈকে নাহে, কিছুমান ধুমুহা আপোনাৰ ৰাস্তা পৰিষ্কাৰ কৰিবলৈও আহে। যদি জীৱনত কাৰোবাক ঠগিছে তেনেহ'লে নাভাবিব যে তেওঁ মূৰ্খ আছিল। মনত ৰাখিব, তেওঁ আপোনাক বিশ্বাস কৰিছিল কিন্তু আপুনি তেওঁৰ বিশ্বাসৰ যোগ্য নাছিল। সকলোৱে কয় বেছি হাঁহিলে বোলে কপালত দুখ আহে, তেনেহ'লে বেছি কান্দিলে জীৱনত সুখ নাহে কিয়? মানুহ দুটা ক্ষেত্ৰত বহুত অসহায়, দুখক বিক্ৰী কৰিব নোৱাৰে আৰু সুখক কিনিব নোৱাৰে। কি আচৰিত নহয়নে? টকাৰে ভালপোৱা কিনিব নোৱাৰি, অথচ টকাৰ অভাৱত বহুতো ভালপোৱা মৰি যায়। মানুহে তেতিয়াই অহংকাৰ কৰিবলৈ আৰম্ভ কৰে যেতিয়া তেওঁ নিজৰ যোগ্যতাতকৈ বেছি কিবা পাই যায়। আপুনি কিমান কষ্টত আছে সেয়া কোনেও চাবলৈ নাহে, কিন্তু এবাৰ প্ৰাণ খুলি হাঁহি চাওক, আপোনাৰ হাঁহিত হিংসা কৰিবলৈ মানুহৰ অভাৱ নহ'ব। আঘাত দিয়াজনে পাহৰি যায় এদিন, কিন্তু আঘাত পোৱাজনে কেতিয়াও নাপাহৰে। আমি আচলতে এনেকুৱা এখন পৃথিৱীত জীয়াই আছোঁ য'ত উপদেশ দিয়া মানুহৰ অভাৱ নাই, কিন্তু সহায় কৰাৰ নিচিনা মানুহ পাবলৈও নাই। মানুহক যিমান ওচৰৰ পৰা চিনি নাপাওক কিয়, কাকো মন খুলি সকলো কথা নক'ব। মনত ৰাখিব, এই যুগত বিশ্বাসৰ মৰ্যাদা কোনেও দিব নোৱাৰে। জীৱনত যদি আপুনি এনেকুৱা কিবা এটা পাবলৈ বিচাৰে যিটো আপুনি আগতে কেতিয়াও পোৱা নাই, তেনেহ'লে আপুনি তাৰ কাৰণে এনেকুৱা কিবা এটা কৰিব লাগিব যিটো আপুনি আগতে কেতিয়াও কৰা নাই। আপোন ভালেই জগত ভাল, এই কথাষাৰ আচলতে আজিকালি কিছু ক্ষেত্ৰত মিছা হিচাপেই প্ৰমাণিত হৈছে। কিয়নো আপুনি যিমানেই বহুত বেছি ভাল হ'বলৈ বা সৰল হ'বলৈ চেষ্টা কৰিব, মানুহে সিমানেই আপোনাক ঠগিবলৈ চেষ্টা কৰিব। গতিকে জীৱন বাটত কিছু ক্ষেত্ৰত আপুনি অলপ টানি ধৰিবলৈ চেষ্টা কৰিব। জীৱনত ডাঙৰ হওক কিন্তু কাকো সৰু কৰি নহয়, জীৱনত হাঁহক কিন্তু কাকো কন্দুৱাই নহয়। ধুনীয়াকৈ সজাই যিসকলে মিছা কথা ক'ব জানে তেওঁলোকেই সমাজত সকলোৰে প্ৰিয় হয়। ধুনীয়া চেহেৰা এদিন বৃদ্ধ হ'ব, কিন্তু ধুনীয়া মন কেতিয়াও বৃদ্ধ নহয়। সেয়েহে মানুহৰ মন দেখি ভাল পাওঁ, গাৰ ৰং দেখি নহয়। যিসকলৰ পৰা আপুনি মাথো অৱহেলাই পাই থাকে তেওঁলোকক গুৰুত্ব দিবলৈ বাদ দিয়ক। কেতিয়াবা সকলো জনাৰ পিছতো মনে মনে থাকিব লগা হয় মানুহজনে কিমান অভিনয় কৰিছে সেয়া চাবলৈ। আপুনি যদি কাৰোবাক পানী আনিবলৈ পঠিয়ায় তেতিয়া চাব তেওঁ আগতে খাই ল'ব, তাৰপিছতহে আপোনাৰ বাবে আনিব। জীৱন হয় বন্ধু, ইয়াত সকলোৱে নিজৰ কথা ভাবে, তাৰপিছতহে আনৰ কথা ভাবে। যাৰ কাষত আপোনাৰ অভিমানৰ কোনো মূল্য নাই তেওঁৰ কাষত আপোনাৰ অভিমান প্ৰকাশ কৰাটো মূৰ্খামী। বুদ্ধিমান মানুহে কেতিয়াও এই দুটা কাম নকৰে। প্ৰথম কথা, যিসকল অহংকাৰী সেইসকলৰ লগত কথা নাপাতে। দ্বিতীয়তে, যিসকলে তৰ্ক কৰে সেইসকলৰ লগত সম্পৰ্ক নাৰাখে। জীৱনত কেতিয়াও কাৰো ওপৰত বেছি নিৰ্ভৰ নকৰিব, কাৰণ আন্ধাৰত নিজৰ ছাঁটো নাথাকে। জীৱনত জোখতকৈ বেছি সৎ নহ'ব। মনত ৰাখিব, জংঘলত চিধা গছজোপা কিন্তু আগত কটা হয়, সেইদৰে অতি সৎ ব্যক্তিসকলেই সকলোতকৈ আগত বিপদত পৰে। এজনী ছোৱালীৰ বাবে সকলোতকৈ ডাঙৰ স্কুল হ'ল স্বামীৰ ঘৰ, য'ত শিক্ষকৰ অভাৱ নাই আৰু শিক্ষাৰ শেষ নাই। সেই সময়খিনি ইমান কঠিন নহয় যেতিয়া চকুৰ পানী নিগৰে, কিন্তু সেইখিনি সময় বহুত কঠিন যেতিয়া চকুৰ পানী লুকুৱাই হাঁহিব লাগে। জীৱনত সদায় এই দুই ধৰণৰ মানুহৰ পৰা আঁতৰি থাকিবলৈ চেষ্টা কৰক। প্ৰথমতে বহুত বেছি ব্যস্ত মানুহ, আৰু দ্বিতীয়তে আনৰ উপকাৰ কৰিব নোৱাৰা স্বাৰ্থপৰ মানুহ। কাৰণ বহুত বেছি ব্যস্ত মানুহবোৰে তেওঁৰ ইচ্ছামতেহে আপোনাৰ লগত কথা পাতিব। ব্যস্ততা জীৱনত সকলোৰে থাকে, কিন্তু ব্যস্ততাৰ মাজত কাৰোবাক অলপ সময় দিয়াটো মানৱতা। আচলতে কিছুমানে ব্যস্ততাৰ অজুহাত দেখুৱাই আঁতৰি থাকিবলৈ চেষ্টা কৰে। বিপদৰ দিনত যদি ব্যস্ততাৰ অজুহাত দেখুৱাই মানুহে, তেতিয়াহ'লে মানৱীয়তা ক'ত থাকিলনো? আৰু স্বাৰ্থপৰ মানুহবোৰে তেওঁলোকৰ প্ৰয়োজনতহে কথা পাতিব বা আপোনাক বিচাৰিব। তেওঁলোক অকল নিজক লৈ চিন্তিত, বাকী চিন্তা কৰিবলৈ তেওঁলোকৰ ওচৰত আচলতে সময় নাথাকে, আৰু বেলেগক সহায় কৰিবলৈও তেওঁলোক ইচ্ছুক নহয়। তেনেলোকৰ পৰা আঁতৰি চলাটোৱেই আচলতে ভাল কথা।